পথাৰ অঞ্চলত 11খন গাঁৱৰ ভিতৰত আমাৰ গাঁওখনত আটাইতকৈ পুৰণি আমাৰ গাঁওখন পুৰণি আমাৰ 500 ঘৰমান মানুহ আছে আমাৰ এই যিটো আমি হুচৰি গাঁওতে আমাৰ অন্তত এসপ্তাহ 10 দিন লাগি যায় আমি এই পৰম্পৰাটো এতিয়াৰ পৰাই নহয় অতীজৰ পৰাই কৰি আহিছোঁ 7-8 দিনমান লাগি যাব আমাৰ আৰু পপুলেশ্যনটোতো আমাৰ কলুৱে 500 ঘৰমান আছে এই পৰম্পৰাটো আমাৰ চলি আহিছে আজি ভূমিকম্পৰ 1950 চনৰ ভূমিকম্প আগৰ পৰাই উটিনং শিলাগাঁও অতি পুৰণি মানে 1950 চনৰ পৰাই এই পৰম্পৰাটো চলি আছে আৰু চলিয়ে থাকিব।